আমি সাতপুখলীত সাতপুখলী ক্রীড়াঞ্চলৰ সৌজন্যত পোন প্ৰথমবাৰৰ বাবে সাতপুখলীত সদ্য অসম ভিত্তিত মহিলাৰ দিবনৈশ আমন্ত্ৰণমূলক কাবাডী খেলৰ আয়োজন কৰিছিলোঁ। আৰু ইয়াতে গোৱালপাৰাৰ পৰা মংগলদৈলৈ টোটেল 8টা টীমে যোগদান কৰিছে আৰু এই খেলখনত পোন প্ৰথমৰ বাবে যিটো এটা ৰাইজৰ সঁহাৰি পাইছোঁ বা যিটো এটা আমোদ পাইছে সঁচাকৈ আমি গৌৰৱ অনুভৱ কৰিছোঁ, ভাল লাগিছে। হয়, পোন প্ৰথমবাৰৰ বাবে প্ৰাইজমণি আমাৰ আছিলে 20,000 আৰু 15,000 ফাৰ্ষ্ট ছেকেণ্ড। তাতে চেষ্টা খেলুৱৈ আছে, মেন অফ ছিৰিজ আছে। এইটো সৰণত নহয়, এটা আমি এনে কৰিলোঁ আৰু সাতপুখলী ক্ৰীড়া সন্থা ৰাইজৰ সুন্দৰ সঁহাৰি পাইছোঁ। আচলতে কি, সাতপুখলীত মানে সৰুৰ পৰাই আমি এই সাতপুখলীত মানে 1984ৰ পৰা কাবাডী খেলৰ এটা বহুত চলিছিলে, পৰিৱেশ আছিলে। তেতিয়া আমি সাতপুখলী সদগৰ সংঘ নামেৰে এটা অনুষ্ঠান গঢ়িছিলোঁ। এই সদগৰ সংঘই অসমত সাতপুখলী নবোদয় ক্লাবৰ এটা আমাৰ ক্লাব এটা আছে। সাতপুখলী সদগৰ সংঘক লৈ আমি অসমত বহুত জেগাত খেলিছোঁ আৰু আমি সুনাম কঢ়িয়াই আনিছোঁ, বহুত প্ৰাইজ পাইছোঁ। গতিকে তাৰমানে কি হৈছে, অসম কাবাডীৰ ক্ষেত্ৰত আপোনাৰ যথেষ্ট আগবঢ়া। হয়, নিশ্চয়, বিদেশতো আপোনাৰ এই ক্ষেত্ৰত আপোনাৰ নিশ্চয়। গতিকে সেইটো খেলক আপোনালোকে জীয়াই ৰাখিছে যে তাৰ কাৰণে সাতপুখলীত মানে এজন মিলন ঠাকুৰী আছে, তেখেতে কাবাডীৰ মানে যিটো মানে জাজমেণ্ট কৰে, যোৱা এই খেল মহৰণতো তেখেতে কৰি আহিলে যোৰহাটত। গতিকে আৰু সাতপুখলীত একচুৱেলি ক্ৰিকেট খেলে নহয়, কাবাডীয়ে নহয়, চব খেলতে একচুৱেলি আগ্ৰহণো হয়। এইবাৰো আমাৰ যিটো ষ্টুডেণ্ট অলিম্পিকত আমাৰ সাতপুখলী ছোৱালীয়ে 2টা গ'ল্ড মেডেল পাইছে আৰু আগৰ বেলিও তেনে চেম খেলতে আমাৰ এজনী চিম্পী নামৰ ছোৱালীয়ে গ'ল্ড মেডেল পাইছিলে। আৰু সাতপুখলীত বহুত নেশ্যনেল খেলুৱৈ আছে, মই একচুৱেলি এজন নেশ্যনেল খেলুৱৈ হওঁ। হ্যাঁ, আৰু আমাৰ এই ভাইটি তপন, মনোজ, ৰুবুল, আমি গোটেইকেইটা ধৰক সম্পাদক, গোটেইকেইটা সম্পাদক, মই সভাপতি, এনেকৈ আমি অনুষ্ঠানটো গঢ়িছোঁ বা পাতিছোঁ আৰু ভাল লাগিছে। সকলোৱে আমাক মানে সহযোগ কৰিছে, পিছলৈ আজি যিটো সঁহাৰি পাইছোঁ আৰু ভৱিষ্যতে ইয়াতকৈ ভাল কৰাৰ কাৰণে আমি নিশ্চয় চেষ্টা কৰিম। আৰু আপোনালোকৰ যিটো আজি আহিছে আমাৰ আপোনালোকৰ কি জাগৰণ, জাগৰণৰ পৰা যিটো আমাক আহিছে আপোনালোকক আমি ধন্যবাদ দিছোঁ। আৰু আমাৰ এখন বহুল প্ৰচাৰ হ'লে আৰু আমাৰ ভাল লাগিব আৰু আমি নেক্সট পৰ্যায়ত আমি ইয়াতকৈ ডাঙৰ খেল অনুষ্ঠিত কৰিম বুলি ভাবিছোঁ। থেংক ইউ।